আমাৰ যোনটো ক্লাছৰুমটোত সেইটো মই নজনা কথাটো মই শিকাব লাগিব, তোমালোকে শিকাব লাগিব, তোমালোকে নজনা কথাটো আমি শিকিম হা, ঠিক আছে? এটা ইণ্টাৰেক্টিভ ছেশ্যন, অ'কে? ফাৰ্ষ্ট অফ অল মই মোৰ ইণ্ট্ৰডাকশ্যনটো দি লওঁ, ঠিক আছে? মোৰ নাম জ্যোতিপ্ৰসাদ বেজবৰুৱা, মই বৰ্তমান তোমাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, ঠিক আছে, মানে গ্ৰাম্য উন্নয়ন বিভাগ, তাতে তোমাৰ এটা ইউনিট এটা আছে, চেল এটা আছে, এইটো হৈছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান, তাতে মই কাম কৰি আছোঁ স্কিল ডেভেলপমেণ্টৰ ওপৰত, ঠিক আছে? স্কিল ডেভেলপমেণ্টৰ ওপৰত কাম কৰি আছোঁ মই, তাতে আগতে মই উৰিষ্যাত কাম কৰিলোঁ, তাতে মই প্ৰায় 2.5 years তাতে মই কাম কৰিলোঁ, তাৰপিছত ইয়াতে পালোঁ, এনেকৈ আহি গ'লোঁ অসমলৈকে কাম কৰিবৰ কাৰণে, অসমৰ গ্ৰাম্য ল'ৰা ছোৱালীবিলাক আছে, হয়নে নহয়? তো তেওঁলোকৰ কেনেকৈ সিহঁতৰ স্কিল ডেভেলপমেণ্ট কৰিব পাৰি, স্কিল মানে সিহঁতক কেনেকৈ কৌশল বিকাশ কৰিব পাৰি, হা হা ষ্টুডেণ্ট ন, চাহ খাব লাগিলে চাহ খাওঁ খাওঁ বুলি কৈ দিবা, চাহ খাওঁ বুলি ক'বা, হয়নে নহয়? চাহ চাহ কৰে নহয় চাহ, চাহ কৰে চাহ নোখোৱা, আচ্ছা আচ্ছা কৈ দিবা ছাৰ চাহ খাওঁ নেকি, তোমালোক ইমান দিলীপ ছাৰে ইমান ধুনীয়া ধুনীয়া কাম কৰি আছে তোমালোকৰ কাৰণে, হয়নে নহয়? এওঁলোককো আকৌ ইণ্ট্ৰডাকশ্যনটো দিব লাগিব নহয়, বেয়া পাব আকৌ ন, মই অলপ ইণ্ট্ৰডাকশ্যন দিলোঁ, মোৰ নাম জ্যোতিপ্ৰসাদ বেজবৰুৱা, মোৰ ঘৰ ইয়াতে শান্তিপুৰতে, ঠিক আছে? মই তোমাৰ গ্ৰাম্য উন্নয়ন বিভাগ যে, গ্ৰাম্য উন্নয়ন মানে কি, তো গাঁৱৰ উন্নতি হৈছেনে নাজানো, সেইটো এটা বিভাগ এটা আছে গ্ৰাম্য উন্নয়ন বিভাগ, তাতে মই কাম কৰি আছোঁ, তাতে তোমাৰ স্কিল ডেভেলপমেণ্টৰ ওপৰত কৌশল বিকাশৰ ওপৰত মই কাম কৰোঁ, ল'ৰা ছোৱালীক কেনেকৈ গাঁৱৰ ল'ৰা ছোৱালীক কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰি, তো সিহঁতৰ ডেভেলপমেণ্টৰ ওপৰত মই কাম কৰি আছোঁ, ঠিক আছে? অকল মানে আমাৰ ইউনিট এটা আছে, ডাঙৰ ইউনিট আছে, আমাৰ ডিষ্ট্ৰিক্ট লেভেলত আছে, ব্লক লেভেলত আছে, ষ্টেট লেভেলত আছে, চবতে সেই কৌশল বিকাশৰ ডেভেলপমেণ্টৰ কাৰণে আছে, অ'কে? তো মোৰ ইণ্ট্ৰডাকশ্যনটো দিলোঁ, এতিয়া তোমালোকৰ ইণ্ট্ৰডাকশ্যনটো যোনে যেনেকুৱাকৈ, এইটো ক্লাছ নহয় দেই, একদম ভয় কৰিব নালাগে, কোনোবাই যদি যি যেনেকৈ মানে যেনেকৈ তোমালোকে কমফৰ্টেবল পোৱা সেনেকৈ তোমালোকে ৰিয়েক্ট কৰিবা, ঠিক আছে? আৰু মই যেতিয়া ক্লাছ লওঁ মানে জেনেৰেলি মোৰ ষ্টুডেণ্টবিলাকে মানে ফ্ৰী মানে মোক তোমালোকে মোক দাদা বুলি মাতিব পাৰা, ঠিক আছে? মোৰ নামটো জ্যোতি, মোক জ্যোতি বুলি মাতিব পাৰা, হোৱাট এভাৰ, তোমালোকে যেনেকৈ ক্লাছটোত তোমালোকে কমফৰ্টেবল পোৱা সেনেকৈ থাকিবা, ঠিক আছে? ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট, হয়নে নহয়? যদি আমি ক্লাছত যদি থাকোঁ ভয় কৰি থাকোঁ, ছাৰে কিবা সুধিলে কিবা ক'ব, সেইটো ক্লাছত লাভ আছে নেকি, হা? লাভ নাই ন? তোমালোকে যেনেকৈ তোমালোকে বোলে ছাৰ মই পানী খাব যাওঁ, ছাৰ মই বাহিৰত যাওঁ, যাব পাৰা, ন' প্ৰব্লেম, ঠিক আছে? কিন্তু যিখিনি সময় আমি ক্লাছত থাকিম সেইখিনি সময়ত আমি 100% দিম, অ'কে? বুজি পোৱা নাই আকৌ সোধা, অ'কে? তো ইণ্ট্ৰডাকশ্যন তোমালোকৰ দিবা, তোমাৰ নামটো কোৱা, বহি বহি বহি, সুদৰ্শনা বৰুৱাৰ কলিতা পাৰা, বাপৰে কলিতা পাৰাৰ পৰা আহিছে, ভেৰি গুড, কোন স্কুলত পঢ়ি আছা, গাৰ্লছত, মঙলে গাৰ্লছত, অ'কে, ক্লাছ 10 তোমাৰ বহিব দেই, টেংকি ঘোষ, অঁ ঘৰ 5 নম্বৰ ৱাৰ্ডত, বাপৰে চবতে ইমান দূৰ দূৰ আহিছে, একে গাৰ্লছত না, অ'কে, দেন ইউ প্ৰিয়ংকা ৰহৰ 5 নম্বৰ ৱাৰ্ডত, একে স্কুল, ভেৰি গুড, দেন মামনি মানসী নাথ, কোন স্কুল, গাৰ্লছ ঘৰ 5 নম্বৰ ৱাৰ্ডত, বাপৰে চব 5 নম্বৰ ৱাৰ্ডত, হা কলিতা কৰা এজনে, ভেৰি গুড,
তোমালোকৰ ফেভৰেট ছাবজেক্ট কি হয়? তোমাৰ ফেভৰেট ছাবজেক্ট এসামিজ, ভেরি গুড। দেন তোমার সোশিয়াল, ভেরি গুড। দেন সায়েন্স, সায়েন্স, ওকে। তো এনেকুৱা নহয় দেই, মানুহবিলাকে তোমালোকে এটা ডাঙৰ হৈ আহি আছা। সৰু থাকোঁতে এটা বেলেগ আছিল, সৰু থাকোঁতে আমি কৈ থাকোঁ যে এই সৰু থাকোঁতে ভাল আছিল, টেনশ্যন নাছিল, বিন্দাছ আছিল, খেলিব গৈছিলোঁ, কোনো ধৰণৰ একো টেনশ্যন নাছিল। যেতিয়া ক্লাছ নাইনমানৰ এইটমানৰ পৰা চাগে ঘৰৰ পৰা মেট্ৰিক আছিলে, ভালকৈ পঢ়িব লাগিব দেই, ষ্টাৰ্ট হৈছে হা, ক্লাছ ক'ত গৈছে ক'ত গৈছে, পঢ় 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 পঢ়, পঢ়িব লাগিব, ঠিক আছে। মানে এটা লাইক ঘৰত মানে এটা ডাঙৰ এটা জানত কিবা ডাঙৰ কিবা হ'ব লগা আছে, একদম মই ৰিয়েল ছিটুৱেশ্যন কৈ আছিলোঁ, মোৰ অভিজ্ঞতাৰ পৰা কৈ আছোঁ, ঠিক আছে। সেনেকুৱা এটা ছিটুৱেশ্যন এটা ক্ৰিয়েট কৰা হয় হয়নে? কিন্তু মেট্ৰিক দিলা হায়াৰ ছেকেণ্ডেৰীলৈকে সেইটো থাকিব, পঢ় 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 আজিকালি ভালকৈ ভালকৈ নপঢ়িলি লাভ নাই দেই, একো কৰিব নোৱাৰা। যেতিয়া তোমালোকে এইটো কথা লিখি থৈ পাৰা, ঠিক আছে, তেতিয়া মোক ফোন কৰিবা, আপুনি ঠিকেই কৈছিল দাদাই। তাৰপিছত গ্ৰেজুৱেশ্যন আহিবা, তেতিয়া লাহে লাহে সেই বস্তুটোৰ ইম্পৰ্টেঞ্চটো নোহোৱা হৈছে, কোনে কি কৰি আছে ঠিক নাই, হয়নে নহয়? তো মই বিচাৰোঁ, মই ভাবোঁ তাৰ এতিয়াৰ পৰা তোমালোকে গ'ল এটা ফিক্স কৰি ল'ম, ঠিক আছে। হোৱাট এভাৰ তোমালোকে যি কাম কৰা, তোমাক ক'ব পাৰে, মই একদম ৰিয়েল ছিটুৱেশ্যনটো কৈছোঁ দেই, অসমীয়াত এই অসমীয়া পঢ়িলে কি লাভ, অসমীয়াত কি ফিউচাৰ আছে, ঠিক আছে। তাইক ক'ব ছ'চিয়েল ছায়েঞ্চ পঢ়িলে কি হ'ব, কি হ'ব, একো নাই, হিষ্ট্ৰী, জিঅ'গ্ৰাফি, ইকনমিক্স পঢ়িলে কি লাভ হ'ব, আমাৰ মানুহবিলাকৰ সেইটো মেণ্টেলিটি দেই। তোমাক ক'ব ছায়েঞ্চ, এই ছায়েঞ্চত ইমান কম নম্বৰ পালে কেনেকৈ হ'ব, ঠিক আছে। কিন্তু সেইটো কথা নহয়, তোমালোকৰ যিটো ভাল পাইছা, তুমি অসমীয়া ভাল পাইছা, তুমি অসমীয়া ভাল পাইছা, তুমি ছ'চিয়েল ছায়েঞ্চ ভাল পাইছা, তুমি ছায়েঞ্চ পঢ়িছা, যিটো পঢ়িছা একদম তাৰ ৰিচাৰ্চ কৰাৰ কাৰণে, তাক খুটি নুটি উলিয়াই তাক তোমালোকে নিজে আকৌ প্ৰেজেণ্টেশ্যন কৰা, হয়নে নহয়? লক্ষ্মীনাথ বেজবৰুৱা তেতিয়াৰ দিনত বা যিবিলাক আমাৰ মানুহবিলাক মানে ডাঙৰ ডাঙৰ হেমচন্দ্ৰ গোস্বামী, চন্দ্ৰপ্ৰসাদ আগৰৱালা, ঠিক আছে, বা ডাঙৰ ডাঙৰ যিবিলাক মহেশ্বৰ নেওগ, হয়নে, আমাৰ কেইজন তাৰপিছত ওলাইছে এতিয়া, কোৱাচোন ভাল সাহিত্যিক কেইজন ওলাইছে, আৰু ভাল ছাইণ্টিষ্ট কেইজন ওলাইছে কোৱাচোন, মানসী, তোমাৰ নামটো কি বুলি কৈছিলা, সুদৰ্শনা, পিংকী, প্ৰিয়ংকা, ডেনিউ, পিংকী, কোৱা, চিন্তা কৰিছানে কেতিয়াবা, থ্ৰী ইডিয়েট চাইছা, হা, ৰিয়েল হয়নে নহয় কোৱাচোন, আৰু সেইটোৱে ৰিয়েল, তোমালোকে যিটো বস্তু ফিল কৰিছা ন, যিটো বস্তু তোমালোকে ফিল কৰিছা ন, সেইটোৱে কি ৰিয়েল, ঠিক আছে। প্ৰেচাৰাইজ একো নহয়, আৰু এনেকুৱা নহয় একো নহয় যাৰ যি ইণ্টাৰেষ্ট, যদি খেলিলে মানে লাভ নাই, স্পৰ্টছ কৰি কি লাভ আছে, ছিংগিং কৰি কি লাভ আছে, অকল পঢ়া কেতিয়াই দিবা, ইটছ এ নন-সেন্স কনচেপ্ট, ঠিক আছে। যাৰ যেনেকুৱা মন আছে, হিমা দাসে এজন ষ্টেণ্ড কৰা ল'ৰা, হিমা দাসৰ নামটো চবে শুনিছা, হা, ষ্টেণ্ড কৰা ল'ৰা ছোৱালীতকৈ তাই ডাবল কষ্ট কৰিছে স্পৰ্টছত, এভৰি ছেগমেণ্ট ইজ ইম্পৰ্টেণ্ট, এনেকুৱা নহয় যে অকল পঢ়া থাকিলে খেলাকেইটা বেয়া, গম পাইছেনে, অ'কে। তো থ্ৰী ইডিয়েটছত কি কৈছে, চ' এভৰিবডি ৱাচ দিছ মুভি, চ' দেটছ ৱাই আই এম ড্ৰাইভিং দিছ ইছ্যু, মানে সেইকাৰণে মই হেৰিখন আনিছোঁ। তো থ্ৰী ইডিয়েটছত কি কৈছে, মানে সাৰ অংশটো কেনেকুৱা থ্ৰী ইডিয়েটছত, আৰু যাৰ যি টেলেণ্ট আছে দেখাব লাগিব দেই, কোনোবা যদি গান চান গান ভাল পায়, কোনোবাই হেৰি কৰি ভাল পায়, হয়নে নহয়, পাৰিবা নোৱাৰা, অ ভেৰি গুড। তো কি কৈছে, তোমাৰ দূৰ হৈছে নেকি, দেৰি হৈছে নেকি, অঁ
কেনেকুৱা কি কৈছে ক্লাছ মানে কেনেকুৱা ধৰণৰ? এইটো ইণ্টাৰেক্টিভ ছেশ্যন, নট এট লাইক ক্লাছ। মই ক্লাছত আহিলো কিবা লিখিব লাগিব তোমালোকে লিখিলা, দিছ ইজ নট লাইক ইট। ইংলিছ ক'লে বুজি নাপাবা ন, নে পাবা? ইংলিছ নকয় বাৰু, এনেই আৰু লাইক ইংলিছটো চবেই শিকিবা, ঠিক আছে? মানে এনেকুৱা নহয় যে লেংগুৱেজটো আমি নোৱাৰিম, তাতকৈ হিন্দীতকৈ ইংলিছটো বেছি শিকিবা, অ'কে? আৰু ইংলিছটো এনেকুৱা নহয় যে আমি নোৱাৰিম কিবা বহুত কিবা কিবি টাফ, একো নহয়, ঠিক আছে? প্ৰেক্টিছ কৰিবা, মানে প্ৰেক্টিছ কৰিলে এতিয়া মানে এই বৰজাৰত গ'লে তাৰে বৰজাৰ মানে তোমাৰ যিবিলাক গাইডবিলাক থাকে, তোমাৰ তাজমহল চাজমহল যিবিলাক গাইড থাকে, সিহঁতৰ বাচ্চা বাচ্চা বাচ্চাবিলাকেও একো পঢ়া শুনা নহয়, সিহঁতে কিন্তু জাৰ্মান লেংগুৱেজ জানে, ফ্ৰেন্স জানে, কিহৰ কাৰণে ইংলিছ জানে, কিহৰ কাৰণে জানে? জানে সিহঁতে, সেই মানুহ যিবিলাক মানুহে ফ্ৰান্স মানুহবিলাক আহে, ফ্ৰেন্স মানুহবিলাক, জাৰ্মান মানুহবিলাক আহে, শুনি শুনিয়ে গম পায় সিহঁতে, ঠিক আছে? তো তোমালোকে আৰু লেংগুৱেজ একো টান লেংগুৱেজ নহয়, কোনো বস্তুৱে টান নহয়, জাষ্ট একাগ্ৰতাটো লাগিব আৰু। তো থ্ৰী ইয়েৰ্ছত কি কৈছিল কোৱা আকৌ, লাজ কৰিছে চাগে ন, নে মোক মোক বেয়া পাইছা নেকি? অঁ অঁ কোৱা আকৌ, কৈছে যোনে যি ভাল পায়, কিবা ক'ব তাই কোৱা কোৱা, যোনে মই বস্তুটো হৈছে এই যে ফটোগ্ৰাফাৰজন যে আছিল যে, হয়নে? ফটোগ্ৰাফাৰজনে কি কৰিলে লাষ্টত মানে, অঁ কওক কওক, ভেৰি গুড, অঁ কোৱাচোন। আচ্ছা হা, তাৰপিছত মানে কি হয়, মানে যিটো কাম কৰি ভাল পাওঁ আমি নিজে, কিছুমান বস্তু আমাৰ যেতিয়া নিজৰ নিজৰ কাম কৰা ভাল পাওঁ, তো আমি সেইটো কামেই কৰি ভাল লাগে, হয়নে নহয়? তো সেইটো কাম তোমালোকে যদি মেথছ ভাল পাইছা, যেতিয়া মেথছ ষ্টাৰ্ট কৰিছা, তোমালোকে দুই ঘণ্টা তিনি ঘণ্টা কেনেকৈ যায় তোমালোকে নিজেই গম নাপাওঁ। কোনোবাই যদি এম্ব্ৰইডাৰী কৰি ভাল পাইছে, কোনোবাই যদি, চবৰ নিজৰ নিজৰ ফিল থাকে, ঠিক আছে? সেইটো কৰিলে কেনেকৈ দুই তিনি ঘণ্টা কোনোবাই কুকিং কৰি ভাল পায়, সেইটো বস্তু কেনেকৈ যায় গম পায় নেকি? সেনেকুৱা অভিজ্ঞতা হৈ পাইছে ন চবৰে লাইফত, হয়নে? বা তুমি অসমীয়া পঢ়ি ভাল পোৱা, বা এটা গল্পই পঢ়িছে, কিতাপ এখনে পঢ়িছে, কেতিয়া মায়ে ভাত খাব মাতিব, ৰচোন ৰ পিছত মাতবি, পিছত মাতবি, এতিয়া মাতবা নৰ, মই আগতে কিতাপখন পঢ়িলা, হৈ পাইছে ন এনেকুৱা? কোনোবা তুমি মেথছ কৰি আছা, নাই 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 অলপ পিছত, এতিয়া নৰ দেই, এতিয়া নম্বৰ একদম নাই সমান কৱে, ইয়াৰ মানে আকৌ এনেকৈও ক'ব মন তাৰমানে আমাৰ, এনেকৈও কয় ইয়াৰ মানে ভাতকেইটা ওলোৱাৰ সময়তে, বা এই ছোৱালীজনী ভাতকেইটা ওলোৱাৰ সময়তে ইয়াৰ পঢ়াৰ উৎপত্তি বাঢ়িছে, সেনেকৈ কয় মানে নহয়? ঘৰত এনেকুৱা ইউ হেভ গড চাৰ্চ অফ এক্সপিৰিয়েঞ্চ ইন ইয়ৰ লাইফ, হয়নে নহয়? তোমালোকে এক্সপিৰিয়েঞ্চটো পাইছা এনেকুৱা ধৰণৰ, তো সেইটোৱে মানুহৰ ইণ্টাৰেষ্টটো যেতিয়া আহে, আৰু মানুহে যদি ভাল পোৱা বস্তুটো কৰে, যিকোনো ছিটুৱেশ্যন, যিকোনো, ষ্টিফেন হকিংছৰ নাম শুনিছা? ষ্টিফেন হকিংছ কিমান ডাঙৰ চাইণ্টিষ্ট, হয়নে? তো কি হৈছিল তেখেতৰ 90% নেকি, অলমষ্ট 80% এণ্ড 90% বৰ ইন দ্য মেচ প্যারাডাইজ, হয়নে? তো আমাৰ তাত যদি গ'লে কি ক'লে হয়, আমাৰ তাত ই আগৰ দিনত কিয় পাপ কৰিছিল, একদম ফ্ৰেংকলি আই এম টেলিং, হয়নে নহয়? কিহৰ কাৰণে আমাৰ মেণ্টেলিটিটো সেনেকৈ হৈছিল নহয়, ই মানে কিবা এটা, তাৰ কিবা এটা হোৱাৰ লাগে, সি আগৰ দিনত কিবা পাপ কৰিছিল, ইয়াৰ মানে ই লাইক হি হেজ ছামথিং ডান ৰং ইন ইন হিজ পাষ্ট লাইফ, সি কিবা এটা ভুল কাম কৰিছিল, দেটছ ৱাই হি ছাফাৰ, হয়নে? সো সেইবিলাক মেণ্টেলিটিৰ কাৰণে
আমি আমার ইন্ডিয়াখন কি ডেভেলপিং কান্ট্রি ইজ না আন্ডার হেৰি কান্ট্রি ডেভেলপ কান্ট্রি সোশ্যাল সায়েন্সটা পঢ়িছে তোমালোকে আমার ইন্ডিয়াখন মানে উন্নত নে উন্নয়নশীল কান্ট্রি উন্নয়নশীল কিহৰ কাৰণে আৰু ফ্ৰান্স জাৰ্মানী ইউকে এইবিলাক কিহৰ কাৰণে ডেভেলপ যিবিলাক ৰুলছ এণ্ড ৰেগুলেশ্যন আই এম এগেইনষ্ট দেই ফ্ৰেংকলি আই এম টেলিং ঠিক আছে যিটো হ'ব লাগে যিটো চাইণ্টিফিকেলি যিটো প্ৰুফ হৈছে ইট ইজ ট্ৰু ঠিক আছে কাৰণ মই ৰিলিজনটো মই বেয়া বুলি কোৱা নাই ৰিলিজন লাগে কাৰণ ৰিলিজনখিনি মানুহখিনি একত্ৰিত কৰিছে বাট আমাৰ ৰিলিজনটো এনেকুৱা হ'ব নালাগে যে বেলেগ এটা ৰিলিজনক আমি এফেক্ট কৰিম বেলেগ এজন মানুহক আমি এফেক্ট কৰিম সেইটো এজন মানে প্ৰিফাৰ দিছ থিংছ অ'কে যিটো বস্তুই আমি একত্ৰিত হৈছোঁ সমাজ এখন হ'ল ধৰ্ম এটা হেৰি কৰিলে ঠিক আছে আমি সেই হিচাপে কি কৰিব লাগে মানে উন্নতি এটা হ'ব লাগে উন্নয়ন এটা হ'ব লাগে তাতে যাই যদি আমি লাইক আমি কিছুমান হেৰি কামবিলাক কৰোঁ মানে পৰ চৰ্চা কৰোঁ বা সেনেকুৱা কৰোঁ বা এনেকুৱা কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যন চলাই লৈছোঁ যিটো বস্তুত আমাৰ অশান্তি পাই থাকোঁ সেইটো লাভটো নাই মানে নহয় তো সেনেকুৱা মই পাৰ্চনেলি মই এইটো বস্তু মই বিশ্বাস নকৰোঁ বা বিলিভো নকৰোঁ তো আমি বাৰু ৰিলিজনৰ কথা পিছত কৈছোঁ পাতিম মানে আমি জাষ্ট আৰু তাৰ মানে বেছিক বস্তুটো কি হয় সমাজ ব্যৱস্থাটো কি হয় ইকনমিক্স কি বস্তু হয় আমি সেইটো আমি আলোচনা কৰিম ঠিক আছে তো মই কৈছোঁ তোমালোকৰ যিটো ভাল লাগে যেনেকৈ ভাল লাগে সেইটো কৰিবা কোনো বস্তু টাফ নহয় কোনো বস্তু যেনেকৈ তাৰ জমিনপৰ তুমি চাইছা ন তাৰ জমিনপৰ হয়নে তো সেইখনত কি কৈছে তাৰ বেমাৰটো যে হৈছে যে ষ্টুডেণ্টৰ ডিছলেক্সিয়া নেকি তো সি মানে বস্তুটো মানে কি আৰু পাহৰি যায় কিন্তু তাক যেতিয়া ভালকৈ ট্ৰিটমেণ্ট মানে হেৰি কৰিলে স্পেচিয়েল কেয়াৰিং এটা ল'লে বা সিও এক্সেল কৰিলে মানে লাইফত মানে সিও ভাল হ'ল আৰু কোনো মানুহ তোমালোকে কেতিয়াও নাভাবিবা যে পিংকি মোতকৈ চোকা একদম ফ্ৰেংকলি আই এম টেলিং ঠিক আছে মানসী মোতকৈ বহুত চোকা মানসী ভাবিব তুমি পিংকি মোতকৈ বহুত চোকা ইটস এ ননচেন্স কনচেপ্ট কেতিয়াও নেভাৰ এভাৰ কেতিয়াও কম্পেৰিজন নকৰিব কেতিয়াও কম্পেয়াৰ নকৰিবা ঠিক আছে কম্পেয়াৰ কৰিলে মানুহ কি হয় কম্পেয়াৰ কৰিলে কি হয় আমি যদি কম্পেয়াৰ আৰু কম্পিটিশ্যন যদি কৰা ঠিক আছে মইতো ভাবোঁ তাৰমানে হা এডুকেশ্যনে আমাক চেল্ফিছে বনাইছে বুলি ভাবোঁ এডুকেশ্যন হোৱাৰ পৰা আমি সৰুৰ পৰা কি শিকাইছোঁ শিকাইছোঁ পিংকিতকৈ নম্বৰ বেছি হ'ব লাগিব দেই প্ৰিয়ংকাই কিন্তু পিংকিতকৈ নম্বৰ বেছি হ'ব লাগিব দেই মানসীয়ে কিন্তু বেছি নম্বৰ ল'ব লাগিব দেই ডেট মিনচ আমি কি শিকাইছোঁ আমি এটা চেল্ফিছ টাইপ হৈছিলোঁ হা সেই বস্তুটো গ্ৰ' হৈ আহিছে নাই হা গ্ৰ' হৈ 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 তাৰপিছত মানে কি হ'ল নম্বৰ বেছি পাব লাগিব আল্টিমেটলি যাই ফালে যায় আমাৰ কি হয় জানেনে নম্বৰ নাম্বাৰ বুলি কয় আমাৰ একদম দৰগীয়া ভাষাত ক'ব নম্বৰ নম্বৰ কিমান পাইছে নপা হা চবে কোৱা ন হা ধৰক নম্বৰ কিমান পাইছে পাৰ্চেণ্টেজ কিমান এক নম্বৰ বেছি পালোঁ তাতকৈ এটা আমাৰ সুখ বহুত পালোঁ দেই তুমি মেবি টাইপ বেছি জানিবও পাৰা বা মানসিকটো তুমি ধৰক বেছি পাৰ তুমি জানিবও পাৰা হয়নে নহয় ক'ত গ'ল নলেজ নলেজটো নোহোৱাৰ লগে লগে আমি কি কৰিলোঁ কম্পিটিশ্যন কৰিলোঁ কম্পেয়াৰ কৰিলোঁ সেইকাৰণে ইমান ষ্টেণ্ড কৰিছে কোৱাচোন প্ৰত্যেক বছৰে ইমান ষ্টেণ্ড কৰি আছোঁ কৰি থাকে আমাৰ ঠিক আছে প্ৰত্যেক বছৰে ইমান ভাল ভাল ৰিজাল্ট কৰিছে তো কি আমি
কি আমি সোসাইটির কন্ট্রিবিউশন দিছো কোৱাচোন, আমি কি কৰিছো তাৰমানে কোৱাচোন, কি আমি কোনটো চেঞ্জ কৰিছো কোৱা। Have we changed anything? আমি কিবা চেঞ্জ কৰিছো কিহৰ কাৰণে? তুমি যে কৈছা ডেভেলপ কাণ্ট্ৰিজবিলাকৰ যে মেণ্টেলিটি, ডেট ইজ দ্য মেইন পইণ্ট, ঠিক আছে। আমাৰ কিমানজনে নবেল পুৰস্কাৰ পাইছে, কিমানজনে কিবা ভাল পুৰস্কাৰ পাইছে, কিন্তু স্পৰ্টছত সেনেকুৱা নহয় দেই। তুমি যদি একেলগে কাবাডী যদি খেলিছা, খেলা নহয়, খেলিছা কাবাডী হা বা বেডমিণ্টন একেলগে হেৰি কৰিছে, তেতিয়া কি কৰিছে, তই এইটো শ্বৰ্ট দিবি, তই এইটো দিবি দেই, নেক্সট টাইম তই এইটো যাবি দেই। ক্ৰিকেট বা কেনেকৈ যদি খেলিছে তোমালোকে, এটা টীমত খেলা নেখেলা হা, তেতিয়া কম্পিটিশ্যন আহে নেকি, কম্পেৰিজন আহে নেকি, তেতিয়া কি হয়, টীমটো জিকিব লাগে বুলি আমি ভাবনা নাপাওঁ, হয় নে নহয়? কোনটো ইম্পৰ্টেণ্ট? মই এইটো কোৱা নাই যে ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট হ'ব নালাগে বুলি কোৱা নাই দেই। ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট এনেকুৱা বস্তু, তুমি যিটো কাম কৰি ভাল পাইছা, অসমীয়া পঢ়ি ভাল পাইছা, তুমি অসমীয়া পঢ়ি ভাল পাইছা, তুমি ছায়েন্স পঢ়ি পাইছা, তুমি ছ'চিয়েল ছায়েন্স পঢ়ি পাইছা, তাতে মই বেষ্ট দিম, ইৰেস্পেক্টিভ অফ মাই ছিটুৱেশ্যন। মানে মোৰ যিকোনো ছিটুৱেশ্যনে বাধা বিঘিনি যি নাহক, মই তাতে নম্বৰ ওৱান দিম। আৰু মই কাৰো কম্পেয়াৰ নহয়। পিংকিয়ে কি কৰিছে, পিংকি পিংকি কাম কৰিছে, মানসী তাতে এক নম্বৰ, আৰু পিংকিয়ে যিটো কাম কৰিছে, ঠিক আছে, পিংকিয়ে মানসীয়ে কি কৰিছে, আদাৰ থ্ৰী মানে কি কৰিছে, প্ৰিয়ংকাৰে কি কৰিছে, তোমাৰ নামটো কি বুলি কৈছিলা, সুদৰ্শনে, চৰি দে মই কৰিছোঁ হা, ঠিক আছে, সুদৰ্শনে কি কৰিছে, হি ডাজেণ্ট কেয়াৰ অফ ৰিচোৰ্চ, অ'কে। তেতিয়া তোমালোকে সেই বস্তুটোত আৰু ফূৰ্তি পাবা, আৰু সোমাই যাব পাৰিবা, ডিছকাশ্যন কৰিব পাৰা। সুদৰ্শনে পিংকিৰ লগত ডিছকাশ্যন কৰিব পাৰে যে এনেকুৱা এনেকুৱা মই পঢ়িছোঁ কেনেকুৱা হয়, বা ডিবেট কৰিব পাৰা, তৰ্ক কৰিব পাৰা, তই যদি ছায়েন্সটো এনেকৈ ভাল পাইছ, কিহৰ কাৰণে ভাল পাইছ, ডিবেট বা ডিছকাশ্যন তোমালোকে কৰিব পাৰা। কিন্তু কম্পেৰিজন এণ্ড কম্পিটিশ্যন নকৰিবা, ফোকলা হৈ যাবা, কিন্তু নিজক কম্পিট কৰি থাকিব লাগে, নিজৰ লগত কম্পিট কৰিব লাগে, নিজে মই এইটো হোৱা নাই কিয় কাৰণে হোৱা নাই, আৰু ডেভেলপ কৰিব লাগে, ঠিক আছে। যদি আমি যদি সমাজ ব্যৱস্থাটো যদি আমি আগবঢ়াব বিচাৰিছোঁ, ঠিক আছে, যদি কম্পেয়াৰ কম্পিটিশ্যন কৰি থকা নহয়, চিম্পলি মোৰ একদম সঁচা কথা, আৰু সমাজ ব্যৱস্থাটো সেইকাৰণে বেয়া হৈছে, হয়নে নহয়? এতিয়া ৰাস্তাৰ কিবা এটা হ'ব, মানুহখিনি ওলাই নাহে, ঠিক আছে, মানুহখিনি ওলাই কিয় নাহে, মোৰতো একো যোৱা নাই, বা মাটিখিনি অলপ যদি দুই ছেকেণ্ড দুই ফুটো যদি মানে দুই ইঞ্চি যদি এৰিব লাগে, মইতো কিয় এৰিছোঁ, মানে ইমান ছেলফিছনেছ বাঢ়ি গৈছে আমাৰ ইয়াত, ইমান ছেলফিছনেছ বাঢ়ি গৈছে মানুহবিলাকৰ। তাৰপিছত আমি কি কৰিম, ৰিম'টটো ল'লোঁ, নিউজটো চালোঁ, নিউজটো চাই পেলাই আজিকালি বেয়াই হৈছে সমাজবিলাক, আৰু উই আৰ অলছ' দ্য পাৰ্ট অফ দি ছ'চিয়েল ছ'চাইটি না, আমিও তাতে পাৰ্ট, হয়নে নহয়? তো ৱাট এক্সেক্টলি উই আৰ ডুইং, আমি কি কৰি আছোঁ, কিহৰ কাৰণে হৈছে, হেভ ইউ এভাৰ থট অফ, তোমালোকে কেতিয়া ভাবিছা কিয় কাৰণে হৈ আছে, কিয় কাৰণে হৈ আছে? মই ভাবোঁ ডিউ কম্পেৰিজন কম্পিটিশ্যন, নে কি ভাবা তোমালোকে, আৰু কিবা আছে নেকি, আৰু কিবা ফেক্ট, এতিয়া ইণ্টাৰেক্টিভ ছেশ্যন নে, এনেকুৱা নহয় যে তোমালোকে যেনেকুৱা ভাল পাইছা, বৰিং পাইছা নেকি হা, যদি বৰিং পাইছা ৰেষ্ট চেষ্ট লৈ লোৱা, একো নাই হা, পানী খাবা, নট এ ট্ৰেডিশ্যনেল ক্লাছ, মানে গৈছোঁ ক্লাছত গ'লোঁ, কিবা মেথ কৰিব দিলোঁ, মই বহি থাকিলোঁ, ঠিক আছে, সেনেকুৱা নহয় ন, আমাৰ সকলোৱে ক্লাছটো ইণ্টাৰেক্টিভ হ'ব লাগে, যেনেকুৱা ষ্টুডেণ্ট আৰু টিচাৰৰ মাজত ডাইৰেক্টলি ইণ্টাৰেক্ট হ'ব লাগে,
ঠিক আছে, যি প্ৰব্লেম আছে হোৱাট এভাৰ, মোৰ কাৰণে কোনো ষ্টুডেণ্ট মানে এনেকুৱা নহয় যে মানে ই বেছিকৈ পাৰে, ই কিবা কমকৈ পাৰে। মই এজন মই এভাৰেজ ষ্টুডেণ্টে আছিলোঁ, এতিয়াও মোৰ এভাৰেজ ষ্টুডেণ্ট আছে, কাৰণ মই জানো এভাৰেজ ষ্টুডেণ্টৰ কেনেকুৱা আমি ফিল কৰোঁ, ঠিক আছে, বা বিলো ষ্টুডেণ্ট কেনেকুৱা ফিল কৰে। কাৰণ কিছুমান এনেকুৱা হয় আমি ক'ব বিচাৰিলোঁ নহওক বেয়া পাব নেকি, ক'লে নহয় নেকি, মই দেখোন নাচপাওঁ দেখোন ষ্টুডেণ্টবিলাকৰ লগত, হয়নে নহয়? মোৰ কিন্তু হৈছে দেই এনেকুৱা, তোমালোকৰ হৈছেনে? হা, হয়নে নহয়? কাৰণ মই কিয় ক'ব বিচাৰি পাইছোঁ, কাৰণ মই এইটো ফিল কৰিছোঁ, বা সেইটো মই আই হেভ পাছ দিছ টাইপ অফ চিটুৱেশ্যন ইন মাই লাইফ, সেইটো মই পাছ কৰিছোঁ এনেকুৱা চিটুৱেশ্যন এটা। তো সেইকাৰণে ময়ো যিটো ফিল কৰিছোঁ সেইকাৰণে তোমালোকে সেইটো বস্তু মই ফিল কৰাৰ বুলি ক'ব যাওঁ, হয়নে? তো আকৌ তোমালোকে কোৱাচোন আৰু কিহৰ কাৰণে কি কৰিলে আৰু ভাল হ'ব, কেনেকৈ আগবাঢ়িব পাৰি, ময়ে কৈ আছোঁ নহয় তেতিয়া আপোনাক, বেয়া হৈছে দেই কিন্তু ইণ্টাৰেক্টিভ ছেশ্যন হোৱা নাই কেনেকুৱা, নে আঁতটো ধৰিব পাৰিছে নে নাই কিহত কি হৈ আছে? তো সেইটোৱে মানে কি কম্পিটিশ্যন কম্পেৰিজনটো থাকিলে মানুহৰ কেতিয়াও ডেভেলপমেণ্ট নহয়, এটা লেভেলত মানে কনষ্টেণ্ট হৈ যাবা, কিন্তু নম্বৰ বহুত পাবা, 100 ভিতৰত 90 পাবা, ঠিক আছে, 100 ভিতৰত 100 পাবা, এটা লেভেললৈকে, তাৰপিছত কিন্তু মানে কম্পেৰিজন কম্পিটিশ্যন যদি আহি যায় এতিয়া কিন্তু এটা লেভেললৈকে কোনো ডেভেলপমেণ্ট নহয়, কিন্তু ঠিক আছে, আকৌ পিছৰ জেনেৰেশ্যনটো আমি সেইটোৱে শিকাই। তো মই ভাবোঁ এইবিলাক এতিয়া বৰ্তমান আমি যিটো বুজি পাইছোঁ পিছৰ জেনেৰেশ্যনে এটলিষ্ট এইবিলাক বস্তু নালাগে, আমি কেনেকৈ টু বি এ গুড পাৰ্চন হ'ব পাৰোঁ সেইটোৰ ওপৰত ইম্পৰ্টেণ্ট দিয়াটো বেছি ভাল হ'লে, আৰু ভাল মানুহ হ'লে ভাল হেৰি হ'লে। শচীন তেণ্ডুলকাৰ নাম শুনিছে, খেলা চাইছে নে নাই? আপুনি খেলা চাইছিলা, ভেৰি গুড। তাৰপিছত আব্দুল কালাম, কি হ'ল প্ৰিয়ংকা, তুমি ক'বা নেকি মানে সিহঁতৰ কথা গম পাইছা নেকি, মানে কি আব্দুল কালামহঁতৰ কেনেকুৱা জানা নে, পঢ়িছা নে তোমালোকে, পঢ়িছা ন? তো সিহঁত তেওঁলোক নট অনলি এ গুড ক্ৰিকেট বা স্পৰ্টছমেন বা নট এ গুড হেৰি চাইণ্টিষ্ট, বাট ইটছ এ গুড হিউমেন বিং, ভাল খেলুৱৈ বা ভাল চাইণ্টিষ্টে নহয়, বিজ্ঞানীয়ে নহয় দেই, এজন ডাঙৰ বহুত ভাল মানুহ। আৰু ভাল মানুহ কেনেকৈ হ'ব পাৰে সেইটোৰ কাৰণে একদম কিবা বহুত ডাঙৰ কিবা একো কৰিব নালাগে, সেইটোৰ কাৰণে তোমালোকে যিটো কাম কৰি থাকা সেই কামটোৱে বহুত নিয়াৰিকৈ কৰিব লাগে, ঠিক আছে, আৰু সূক্ষ্মসূক্ষ্ম বস্তু কিছুমান আমি অবজাৰ্ভ কৰিব লাগে, সূক্ষ্মসূক্ষ্ম অবজাৰ্ভ মানে কি, যাতে মানুহৰ মনত দুখ নলগা কথা ক'ব লাগে, কিছুমান কথা ক'লে আমি দুখ পাওঁ নে নাপাওঁ, কিছুমান কথা তোমাৰ চব মানুহৰে কিছুমান উইকনেছ থাকে, সেই উইকনেছত যদি আমি কওঁ ঠিক আছে তেতিয়া দুখ পায় নে নাপায়, হয়নে নহয়? যে মা তোমাৰ পঢ়া শুনা কৰা নাই, ফৰ এক্সাম্পল মই মেট্ৰিক পাছ কৰিছিলোঁ বা 9 পাছ কৰিছিলোঁ, তুমি যদি মাক কোৱা তুমি পঢ়িব চঢ়িব নাজান একো নপঢ়িব, সেইটো বস্তু দুখ লাগে নে নালাগে ন? কোনোবা এজন ল'ৰা ছোৱালী কিবা কম নম্বৰ পাইছে তোমালোকৰ লগৰ, ঠিক আছে, 100 ভিতৰত 30 পালে, এই তোৰ কাম নাই, তোৰ পঢ়িব চঢ়িব নহয়, এইটো কি হয় মানুহ মনত দুখ দিয়া, সেইবিলাক কেতিয়াও ক'ব নালাগে, ঠিক আছে। তো তেতিয়াই সমাজ ব্যৱস্থাটো উন্নয়নৰ দিশৰ ফলৰ পৰা আগবাঢ়ি, ঠিক আছে, কিছুমান বেচিক প্ৰিন্সিপল কিছুমান আমি জানিব লাগে, কোনো মানুহ দুখ দিয়া কথা ক'ব নালাগে, কোনো মানুহৰ লগত পৰনিন্দা পৰচৰ্চা কৰিব নালাগে, যাতে সদায় কনষ্ট্ৰাকটিভ তোমালোকে চাৰিজন লগ লগিছা,
কেনেকৈ কনষ্ট্ৰাকটিভ থিংকিং এটা কৰিব পাৰি সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে। এটা টীম হিচাপে কাম কৰিব লাগে, ঠিক আছে? যোনটো পিংকিয়ে বুজি পোৱা নাই সুদৰ্শনটাক বুজাই দিব লাগে, ঠিক আছে? সেনেকৈ যদি চলা যায় নিজৰো ডেভেলপমেণ্ট হ'ব, ছ'চাইটিৰো ডেভেলপমেণ্ট হ'ব। আকৌ এনেকুৱাও নহয় দেই, চাৰিজন আছা, পিংকিয়ে ভাবিছে কি এই তিনিজনে কৰিব মই নকৰোঁ, দেট ইজ অলছ এ ৰং কনচেপ্ট। আকৌ পিংকিয়ে ভাবিছে বাকীকেইজনে তুমি পিংক মানে সুদৰ্শনে একো নকৰে, পিংকিয়ে এই তিনিজনে কৰে, ঠিক আছে? চবে সেই টীমটোত চবৰে কণ্ট্ৰিবিউশ্যনটো সমান নালাগে টীমত যদি কাম কৰা হয়নে। তো বেছিক বস্তুটো লাইফৰ তেনেকুৱাই বস্তু, সেইখিনি বস্তু তোমালোকে যদি মানি লোৱা, মানি চলা আৰু চিটুৱেশ্যনটো একচেপ্ট কৰিব, ঠিক আছে? একচেপ্টেঞ্চ মানে কি হয়, আমাৰ মেণ্টেলিটিবিলাক যদি, এইটো অলপ ফিলছফিকেল কথা দেই, ফিলছফি বুজি পোৱা, ফিলছফি মানে কি, দৰ্শন মানে কি, দৰ্শন মানে একদম সৰু ভাত কৈছোঁ আৰু, মানুহৰ জীৱনক জীৱনটো চোৱাৰ কাৰণে মানে বহুতকেইটা ৱে আছে দেই, মানে এনেকুৱা নহয় যে আমি সদায় এটা ৱেৰে চাওঁ, সি নম্বৰ কম পাইছে মানে তাৰ লাইফটো বৰবাদ, সেনেকুৱা নহয়। জীৱনটোৰ চোৱাৰ বহুতকেইটা মানে বহুতকেইটা ধাৰণা আছে, মানে বহুতকেইটা তুমি ডাইমেনশ্যনেৰে চাব পাৰিবা, ঠিক আছে? কোনোবাই এইটো বটল দেখা পাব, এইটো ক'ব কি এইটো পানীটো এইখিনি পানী আছে, ঠিক আছে? এইখিনি পানীৰে কি হ'ব, ঠিক আছে? কিছুমানৰ মতে এইখিনি পানীৰে সি নিজে পানী খাব পাৰিব, বা এইখিনি পানীয়ে বেলেগকো খোৱাব, তাৰমানে নিজৰ পিয়াহটো যিখিনি হেৰি লাগিছে মানে পিয়াজ হেৰি লাগিছে সেইখিনিও হেৰি কৰিব খাব আৰু বেলেগকো। জীৱন চোৱাটোৰ দৰ্শনটো অলপ ভাল হ'ব লাগে, ঠিক আছে? মই সেইটোৱে কৈছোঁ তাৰমানে। আৰু তোমালোকে কেতিয়াবা মানে কি হয় নম্বৰ কম পাইছা, একদম অশান্তি মানে, হয়নে? হৈ পাইছে চাগে, সেইটো নহয়। চিটুৱেশ্যনটো একচেপ্ট কৰিবা যে মই এইটো সেইটো এবাৰ কম পাইছোঁ, ঠিক আছে, অহাবাৰটোতে মই আৰু উঠাই দিম, ভালকৈ পঢ়িম, ঠিক আছে, ভালকৈ কষ্ট কৰিম, তো মই আৰু কৰিব পাৰিম। মই সেইটোৱে কওঁ তোমালোকৰ মানে, আৰু যাৰ যেনেকুৱা কেপাচিটি দিছে, ঠিক আছে, সেই হিচাপত তোমালোকে আগবাঢ়ি যোৱাটো মই বিচাৰোঁ। চায়েন্সৰ মানুহজনে ফ্ৰাষ্ট্ৰেশ্যন হৈ পেলাই আৰ্টছত অহাটো মই নিবিচাৰোঁ, এক্সাইটি আৰ্টছৰ মানুহজনে ফ্ৰাষ্ট্ৰেশ্যন হৈ পেলাই বেলেগ বেলেগ যাব নিবিচাৰোঁ। তেনেকৈ তাই মানুহখিনি চায়েন্স ভাল পায়, তো ভালকৈ পঢ়া, চায়েন্সে এনেকুৱাকে পঢ়া, তো চায়েন্সৰ খুটি নুটি নোহোৱা কৰি দিয়ে। তুমি অসমীয়া ভাল পোৱা, তোমালোকে অসমীয়া ছ'চিয়েল কৰিব কষ্ট, ঠিক আছে? তো তোমালোকে নিজে দেখা পাবা যে কেনেকুৱা তোমালোকৰ ডেভেলপমেণ্ট হ'ব। আৰু এটা কথা কওঁ, হেল্থটো বহুত ইম্পৰ্টেণ্ট দেই, ঠিক আছে? এইবিলাক খুচি আমাৰ এইবিলাক তোমালোকে নিজে কষ্ট কৰিব লাগিব, হেৰি কৰিব, আৰু হেল্থটো তাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। হেল্থৰ কাৰণে কোনো কম্প্ৰমাইজ নকৰিবা, খোৱা লোৱা প্লাছ ৰাতিপুৱা অলপ উঠি ফিজিকেল এক্সাৰচাইজ এক্সাৰচাইজ, চাইকেলিং চাইকেলিংটো তোমালোকে কৰাই না, চাইকেল চলোৱাই না, সেইটো কণ্টিনিউ কৰিবা। আৰু লাইফটো অলপ বেলেগ ধৰণত চোৱা, পঢ়াৰ বাহিৰেও এটা বেলেগ ৱৰ্ল্ড আছে, কিন্তু ফুৰি ভাল পায় কোনোবাই, ঠিক আছে, কোনোবাই পেইণ্টিং কৰি ভাল পায়, কোনোবাই গান গাই ভাল পায়, ঠিক আছে? সেইটো এক্টিভিটিটো বা স্পৰ্টছ হওক হেৰি কৰা, তোমাৰ যদি তোমালোকে এটা বয়সৰ পিছত তেতিয়া এইচ এছ পাছ কৰিবা, ডিগ্ৰী চিগ্ৰী কৰিবা, তেতিয়া জিম চিম জইন কৰা, লাইফটো এটা কনষ্টেণ্ট লেভেলত নাৰাখিবা দেই। মই ৰিকুৱেষ্ট কৰিছোঁ তোমালোকক, মানে লাইফ এটা মানে লাইক মই এনেকুৱাই তো মই এইখিনিতে থাকিম আৰু, আগুৱাই লৈছোঁ আমি মানে কিক খন চাইছা নে কিক, হা হা কিক চাইছা, তো লাইফে কিয় চাই, হা লাইফ মে তোমাৰ কিক চাই, লাইফ মে কিক নহ'ব তো কুছ ভি নহ'ব, হয় কি নহয়?
হয় নে নহয়? লাইফত যদি আমি আহিছো, ভাত খাইছো, মায়ে ভাত দিছে, পঢ়িছো, ঠিক আছে, পঢ়াৰ পিছত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ, গ্ৰেজুৱেশ্যন পাছ কৰিলোঁ, এম এ পাছ কৰিলোঁ, তাৰপিছত বিয়া, দিছ ইজ নট এ লাইফ। আৰু মই ৰিকুৱেষ্ট কৰিছোঁ এইটো লাইফ নলব, ঠিক আছে, মোক প্ৰমিছ কৰিবানে তোমালোকে এনেকুৱা লাইফ নলওঁ বুলি? হা, মই এইটো কোৱা নাই যে আকৌ বিয়া হ'ব নালাগে বুলি কোৱা নাই দেই, ডোণ্ট থিংক ইট আদাৰ ৱে। মই কৈছোঁ লাইফৰ লগত বেলেগ কিছুমান বস্তু আছে যি যি মনত তোমাক উৎসাহ দিয়ে, যি মনত তোমাক প্ৰেৰণা দিয়ে, যি বস্তু তোমাক আৰু আগুৱাই লৈ যাব পাৰে। মানে মই বিচাৰিছোঁ তোমালোকে ইণ্ডিপেণ্ডেণ্ট হোৱাটো মই বিচাৰোঁ, হয়নে নহয়? ডিপেণ্ডেণ্ট মাইণ্ড নল'বা, সদায় ইণ্ডিপেণ্ডেণ্ট হ'বা, মই কৰিম, মই নিজে ভালকৈ কৰিম, সেইটো হ'লে তোমালোক সদায় লাইফত কনফ্লিক্ট নোহোৱা, মানে যিকোনো চিটুৱেশ্যনটো তোমালোকে কৰিব পাৰিবা, ঠিক আছে। আৰু তোমালোকক আৰু এটা কথা কওঁ, মই বৰ্তমান স্কিল ডেভেলপমেণ্টত কাম কৰি আছোঁ, ঠিক আছে। স্কিল ডেভেলপমেণ্টত আমাৰ ভাৰত কিমান কিমান পাৰ্চেণ্ট স্কিল জানানে? স্কিল মানে কি? স্কিল মানে কি? স্কিল স্কিল মানে কি? কৌশল মানে কি? স্কিল মানে কি? স্কিল মানে কি কোৱা, বৰ পাইছা নেকি ক্লাছটো? হা, অঁ ক'বা আকৌ কিবা চাই এনেকুৱা কৰিব লাগে, অলপ মানে ফুৰি আহোঁ বা অলপ মোৰ মানুহজনক ফেচ কৰোঁ বা পাঁচ মিনিট ৰখক, আমি আকৌ নেক্সট ষ্টাৰ্ট কৰিম। মানে কি স্কিল মানে কি? স্কিল মানে হৈছে মানে দক্ষতা, কিমান দক্ষ কাম এটা, আমি কাম এটা কৰিবৰ কাৰণে কিমান দক্ষ, ঠিক আছে। এই কাঠৰ কামটোৱে কৰিছোঁ ফৰ এক্সাম্পল, কাঠৰ কামটো কৰোঁতে কিমান দক্ষভাৱে আমি কৰিছোঁ, অ'কে। লাইটৰ কামটোৱে, ইঞ্জিনিয়াৰিঙৰ কাম এটা কিমান দক্ষ আমি, গাড়ীৰ কামটোৱে আমি কিমান দক্ষ, ঠিক আছে, মোবাইলৰ কামটোৱে আমি কিমান দক্ষ ন, আমাৰ কিমান পাৰ্চেণ্ট দক্ষ আমাৰ ভাৰতত? অনলি 2% স্কিল, বাকী কি? বাকী ফোচ খাওয়া, ইজন্ট ইট? তো স্কিল বিকাশত মই নিজে দেখিছোঁ, বা এতিয়া আমি নিজে যাব লাগে গ্ৰাম্য উন্নয়নৰ বা গ্ৰাম্য ল'ৰা ছোৱালীবিলাকৰ স্কিল বিকাশৰ কাৰণে মই দেখিছোঁ আমাৰ ক্ষেত্ৰতে আমাৰ ল'ৰা ছোৱালীখিনি আমি কি কৰিম তাকেই নাজানো তাৰমানে, হয়নে নহয়? তো সেই বস্তুটো আমাৰ প্ৰব্লেমটো তোমালোকে এতিয়া বুজি নাপাবা, পিছলৈকে ভালকৈ বুজি পাবা, কিন্তু আমাৰ এডুকেশ্যন লেভেলটোতে প্ৰব্লেম আছে, শিক্ষা ব্যৱস্থাটোতে আমাৰ প্ৰব্লেম আছে। আমি সৰুৰ পৰা নিশিকিলোঁ কি ভাল পাওঁ, কি ভাল লগা কামটো, যেতিয়া শিকিম তেতিয়ালৈকে লাহে লাহে সময়বিলাকেই গুচি যায়। তো সেইকাৰণে মই তোমালোকক এতিয়াই কৈছোঁ, তোমালোকে যি ভাল পোৱা, মই ছায়েন্স পঢ়ি ভাল পাওঁ, মই আৰ্টছ পঢ়ি ভাল পাওঁ, আৰ্টছ মই তুমি নম্বৰ এশ যে এশই পালা, তোমাক ক'ব পাৰে ছায়েন্স পঢ়, ছায়েন্স পঢ়, ডিপেণ্ডছ অন ইউ, ঠিক আছে। মই আৰ্টছ পঢ়ি ভাল পাইছোঁ, মই আৰ্টছ পঢ়োঁ, আৰু চব ছাবজেক্টৰে হেৰি আছে, ভেলু আছে, ঠিক আছে।